হাই মাই ডিয়ার ফ্রেন্ড, আশা করি নিশ্চয় ভালো আছে। আর এটি নতুন ভিডিওলে আপনাকে স্বাগত জানাইছো। মই প্রত্যেকটা ভিডিওর লাস্টত মানে শেষলৈকে এটি অনুরোধ জানাও যে এনেকুৱা ধরনের চাকরি আর শিক্ষা বিষয়ক নিত্য নতুন খবরের কারণে আমার চ্যানেলটি সাবস্ক্রাইব করব পারে। অবশ্যই এটা আপনার নিজের ইচ্ছা, যদি শিক্ষা আর চাকরি বিষয়ক নিত্য নতুন খবর আপনি সদায় পাই থাকবে বিচার অবশ্যই সাবস্ক্রাইব করব পারে, যদি না লাগে অবশ্যই সাবস্ক্রাইব নকরলে হব। বলক আমি আজি কোনটো এডভার্টাইজমেন্ট বিষয়ে আলোচনা করব লাইছো, বলক আমি ভিডিওটো আরম্ভ করো। রেলওয়েত খালি হওয়া কিছু পদর বিষয়ে আমি আলোচনা করিম। বলক পদকেটা কি কি কত কেন এপ্লাই করব লাগবে সকলবোৰ জানিবৰ কাৰণে আমার ভিডিওটা অবশ্যই প্রথম পরে শেষ চাই থাকিব। পদকেটা আপনি মই সিরিয়ালভাবে কৈ দিছো, পদকেটা অনলাইনতে এপ্লাই করব লাগিব আর এপ্লাই লাস্ট ডেটটো দিছে আপনার 31 মার্চ 2021, অর্থাৎ এটাও বহুত দিন সময় আছে। আপনাকে এপ্লাই যেটা করব লিঙ্কটো মই মোৰ ডেসক্রিপশন বক্সত দি দিম। আপনাকে ইয়াত দেখা যাবে www.dmv.indianrailway.gov.in এইটোত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব। লিংকটো আপোনালোকৰ সুবিধাৰ কাৰণে মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, তাতে আপোনালোকে পুনৰবাৰ এপ্লাই কৰিব পাৰিব। ব্লগ আমি চাই লওঁ তাৰপিছত কি আছে। পদকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে আপোনাৰ। প্ৰথমতে পদকেইটা কৈ লৈছোঁ, ইলেক্ট্ৰিচিয়ানত আপুনি মেট্ৰিক পাছ কৰা হ'লে পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, আৰু ইলেক্ট্ৰিচিয়ানত আপুনি ডিপ্ল'মা থকা হ'ব লাগিব, মেট্ৰিক পাছ 50% মাৰ্ক হ'ব লাগিব। ঠিক সেই একেই মেকানিক ডিজেলতো আপোনাৰ 50% মাৰ্ক মেট্ৰিক পাছ কৰা হ'লে পদটো এপ্লাই কৰিব পাৰিব আৰু এটা ডিপ্ল'মা থকা হ'ব লাগিব মেকানিকত, মেকানিক ডিজেলত। 3 নম্বৰ পদটো মেচিনিষ্টতো সেই একেই মেট্ৰিক পাছ কৰা হ'ব লাগিব, 50% মাৰ্ক প্লাছ ডিপ্ল'মা থকা হ'ব লাগিব। ফিটাৰতো সেই একেই মেট্ৰিক পাছ কৰা হ'ব লাগিব, 50% মাৰ্ক প্লাছ ফিটাৰত আপোনাৰ ডিপ্ল'মা এটা থকা হ'ব লাগিব। ৱেল্ডাৰতো সেই একেই গেছ আৰু ইলেক্ট্ৰনিকত এড পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব, যিটো ৱেল্ডাৰ আছে ৱেল্ডাৰত এড পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব, কিন্তু ৱেল্ডাৰত আপোনাৰ ডিপ্ল'মা থকা হ'ব লাগিব। এই যিবিলাক পদ আছে পদবিলাক বহুত ডাঙৰ ডাঙৰ পদ নহয়, আপুনি মেট্ৰিক পাছ কৰা যিহেতু বুজি পাইছে পদগিলা আপোনালোকে যদি বুজি নাপায়, ইলেক্ট্ৰিচিয়ান নিশ্চয় বুজি পায়, লাইনৰ কাম কৰা মেকানিকো বুজি পায়, মেচিনিষ্টতো বুজি পায়, মেচিন চেচিন চলোৱা, ফিটাৰ ৱেল্ডাৰ মানে লাইনৰ কাম চাম প্লাছ আপোনাৰ পাইপ চাইপ মাটি চাটি খান্ধা, মানে সহজ কাম, ইমান মানে ডাঙৰ কাম নহয়, সৰু সুৰা কাম হয়, আৰু তো পদকেইটাৰ কাৰণে বহুত ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। পদকেইটাত এপ্লাই কৰাৰ কাৰণে যিটো বয়স বিচাৰিছে, বয়সটো আপোনাৰ ইলেক্ট্ৰনিক্স মেকানিক আৰু মেচিনিষ্ট আৰু ফিটাৰত এই চাৰিটাত আপোনাৰ বয়সটো বিচাৰিছে। 15-24 বছৰৰ ভিতৰত হ'লে পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, আৰু ৱেল্ডাৰত 15-22 বছৰৰ ভিতৰত হ'লে পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। বয়সৰ ঊৰ্ধসীমা ৰেহাইৰ যিটো ছিষ্টেম আছে চৰকাৰী ৰুল অনুযায়ী, OBCসকলে 3 বছৰ ৰেহাই পায়, মানে তেওঁলোকে যিটো 22 বছৰ আছে সেইটো 25 বছৰ হ'লে এপ্লাই কৰিব পাৰিব, আৰু যিটো 24 বছৰ আছে সেইটোত আপোনাৰ 27 বছৰ হ'লে পত্ৰৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু HC আৰু ST সকলে নিশ্চয় গম পায় 5 বছৰ ৰেহাই তেওঁলোকৰ আছে, তেওঁলোকে ধৰক 29 বছৰ হ'লেও পত্ৰৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু 27 বছৰ হ'লেও পত্ৰৰ কাৰণে এপ্লাই কৰিব পাৰিব। পদকেইটাত এপ্লাই কৰাৰ কাৰণে আপুনি 100 টকা এটা এপ্লিকেশ্যন ফিজ দিব লাগিব। আৰু তো HC ST বা আপোনাৰ মহিলা কেণ্ডিডেটসকল বা শাৰীৰিকভাৱে অৰ্থাৎ বিকলাংগ হেণ্ডিকেপ কেণ্ডিডেটসকলে কোনো ধৰণৰ ফিজ দিব নালাগে, বাকী কেণ্ডিডেটসকলে 100 টকা এটা এক্সাম ফিজ দিব লাগিব। এপ্লাই কৰাত বা বুজি পোৱাত যদি কিবা অসুবিধা হয় অৱশ্যে মোক কমেণ্ট কৰি জনাব, মই চেষ্টা কৰিম আপোনাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে। ভাতাটো যদি চাই আপোনালোকে প্ৰথম ইয়াৰ দিছে 7,000, তাৰপিছৰ ইয়াত 7,700 টকা, তাৰ ইয়াত দিছে 8,550 টকা, তো বস্তুগুলো বাড়ি যাই থাকিব। তো আমার ভিডিওটো এইখিনিয়ে, যদি ভিডিওটো ভাল লাগে লাইক করা নকর অবশ্যই আপনার কথা। আর একবার কৈছো, প্রথমত কোয়া গেছে এনেকুৱা ধরনের শিক্ষা আর চাকরি বিষয়ক নিত্য নতুন খবর কারণে আমার চ্যানেলটি সাবস্ক্রাইব করবো পারে। ভালো থাকুক, ভিডিওটো চার কারণে ধন্যবাদ। হাই মাই ডিয়ার ফ্রেন্ড, সো নাইস, গুড।